Hello everyone, welcome to Asomiya Digital. আজি আমি এইটোৱে তোমালোকৰ ক্লাস 6 ৰ নতুন কিতাপ হয় ইংলিছৰ লেসন নম্বৰ 2 যেটো আছে তোমালোকৰ দা গোল্ডেন টাচ। এই যেটো লেসনটো আছিল এই লেসনটো তোমালোকৰ যিবিলাক প্ৰশ্ন আছে সেই সকলোবিলাক প্ৰশ্ন উত্তৰবিলাক আজি আমি এইটো আলোচনা কৰিম। তোমালোকৰ যিমান হিয়াত প্ৰশ্ন আছে, এক্সাৰসাইজ দিয়া আছে, এই সকলো এক্টিভিটি যে আছে মানে সকলোবিলাক আমি কৰিম লগতে সুন্দৰকৈ আমি আলোচনা কৰি যাম। গতিকে তুমি পালকে প্ৰথম বা হেকলৈকে চাই যা ভিডিওটো। আই প্ৰথম তোমালোকৰ এই প্ৰশ্ন উত্তৰবিলাক কৰিম তাৰ পিছত এই যিবিলাক এক্টিভিটি আছে সকলোবিলাক এটা কন্টিনিউ কৰি যাম ঠিক আছে। আৰু তোমালোকে যদি এই লেসনটো এই তোমালোকৰ দা গোল্ডেন টাচ লেসনটো পঢ়াত বা বুজাত কিবা অসুবিধা পাইছা মানে এটা ষ্টৰী হয় তাৰ ওপৰতো সুন্দৰকৈ মই ভিডিও দিয়া আছে তোমালোকে চোৱা নাই তাৰ লিংক এইটো ভিডিঅ' ডেসক্ৰিপচন দিয়া থাকিব তাত গৈ তোমালোকে চাব পাৰিবা ঠিক আছে। আৰু ক্লাস 6 ৰ আন ভিডিঅ'বিলাকৰ লিংকত লৈ দিয়া থাকিব তাত গৈ তোমালোকে যদি চোৱা নাই চাব পাৰিবা। বাৰু এতিয়া আজি আমি আৰম্ভ কৰো। তোমালোকৰ এই এক্টিভিটিজ আছে কি এক্টিভিটিজ বুলি দিছে তাতে তোমালোক প্ৰথমতে আছে এক নম্বৰ কি দিছে লেটস সি হাউ মাচ উই হেভ আন্ডাৰস্টুড কি কৈছে লেটস সি আমি চাওচোন বলা হাউ মাচ উই হেভ আন্ডাৰস্টুড আমিনো কিমান হাউ মাচ আমি কিমান উই হেভ আন্ডাৰ আমি বুজি আমি যে লেসনটো বা ষ্টৰীটো পঢ়িলো তোমালোকৰ দা গোল্ডেন টাচ তাৰ পৰা আমি পঢ়ি মিলি কিমান বুজি পালো এই তাৰ পৰা আমি এতিয়া প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰিব কৈছে ঠিক আছে। এক নম্বৰ তোমালোকে আনসাৰ দা ফ্লোইং কোৱেশ্চন ঠিক আছে। এক নম্বৰ তোমালোকৰ আনসাৰ তলৰ প্ৰশ্নবিলাক দিয়া আছে নহয় এই প্ৰশ্নবিলাকৰ উত্তৰবিলাক কৰিব কৈছে। আমি প্ৰশ্নবিলাক উত্তৰবিলাক এড কৰা আছে এইবিলাক আমি এতিয়া আলোচনা কৰা। তোমালোকে ভিডিঅ'বিলাক প্ৰথমতে বুজি লোৱা তাৰ পিছত ভিডিঅ'টো পজ কৰি লিখি ল'ব পাৰিবা প্ৰশ্ন উত্তৰবিলাক ঠিক আছে। বাৰু এতিয়া এক নম্বৰে দিছে তোমালোকক হোৱাট ডিড দা কিং উইচ ফৰ কি কৈছে ৰজা আমি পাইছো নে গলে ৰজাৰ কাহিনী গতিকে হোৱাট ডিড দা কিং উইচ ফৰ হোৱাট ডিড মানে কি বিচাৰিছিল মানে কি আছিল কিং উইচ ফৰ উইচ মানে পাবলৈ ইচ্ছা কৰা বা ইচ্ছা প্ৰকাশ কৰিছিলে ৰজাজনে কিহৰ বাবে ইচ্ছা প্ৰকাশ কৰিছিলে হলিছে তোমালোক হোৱাট ডিড দা কিং উইচ ফৰ ৰজা সেই ৰজাজনে কোন আছিলে ৰজা কিং মিডাছে কিহৰ বাবে ইচ্ছা প্ৰকাশ কৰিছিলে বা কি পাবলৈ আগ্ৰহ প্ৰকাশ কৰিছিলে এনসাৰ কি হ'ব দা কিং উইচড ফৰ হোৱাটএভাৰ হি টাচড would turn into gold মানে যিটো আছিল যে কি আছে তোমালোকৰ আমি লেসন পাইছো নহয় কি আছে ডিভাইন স্পিড ডিভাইন সোর্স কি উইশ কৰিছিলে মানে কি ইচ্ছা পাবলৈ ইচ্ছা প্ৰকাশ কৰিছিলে সেইটো আছিল কি দা কিং ৰজাজনে উইচড ফৰ মানে ইচ্ছা মানে খুজিছিলে বা ইচ্ছা প্ৰকাশ কৰিছিলে কি কৈছিলে হোৱাটএভাৰ হি টাচড মানে হোৱাটএভাৰ যিকোনো বস্তুৱে তেওঁলোকে টাচ কৰি দিয়ে চুই দিয়াৰ লগে লগে কি হ'ব would turn into gold মানে সোণলৈ পৰিৱৰ্তন হৈ যোৱাৰ ইচ্ছা প্ৰকাশ কৰিছিলে বা আশীৰ্বাদ বিচাৰিছিলে বৰ বিচাৰিছিলে হয়নে। তাৰ পিছত বি আছে তোমালোকৰ চোৱা হাউ ডিড দা কিং টেষ্ট হিজ পাৱাৰ কি কৈছে হাউ ডিড দা কিং কেনেকৈ হাউ মানে কেনেকৈ ডিড দা কিং ৰজাজনে টেষ্ট হিজ পাৱাৰ তেওঁ যে সেই পাৱাৰটো শক্তিটো পাইছিলে কি শক্তি পাইছিলে যে বস্তুবিলাক চুই দিয়াৰ লগে লগে সোণলৈ ৰূপান্তৰিত পৰিৱৰ্তন হৈ যাব সেই যে যেটো বৰ পাইছিলে আশীৰ্বাদ পাইছিলে ডিভাইন স্পিডৰ পৰা সেই দেৱদূতৰ পৰা গতিকে সেইজনৰ যেটো পাৱাৰ সেই শক্তি দিছিলে হেতু কেনেকৈ পৰীক্ষা কৰিছিল হসাকৈ সোণলৈ পৰিৱৰ্তন হৈ যায় যে কেনেকৈ প্ৰথমতে কেনে পৰীক্ষা কৰিছিলে এনসাৰ হ'ব কি দা কিং টেষ্টেড হিজ পাৱাৰ কি হ'ব দা কিং টেষ্টেড হিজ পাৱাৰ মানে আমি ডিড এটো পাষ্ট ফৰ্মত লিখা আছে প্ৰশ্নটো বুজিছানে অতীতকাল হোৱাৰ কাৰণে আমি টেষ্টটো এটো টাস্টেড মানে পাষ্ট ফৰ্মত লৈ গৈছো চোৱা দা কিং টেষ্টেড হিজ পাৱাৰ এইখিনি আমি এই প্ৰশ্নটো পালো কি পালো দা কিং টেষ্টেড তেওঁৰ শক্তি পৰীক্ষা কৰিছিলে কেনেকৈ বাই টাচিং এ ষ্টন কি কৰি টাচিং এটা কি চুই চাইছিলে টাচিং বাই দ্বাৰা টাচিং এ ষ্টন এটা হিল চুই চাইছিলে এণ্ড ইট টাৰ্নড ইনটু গোল্ড আৰু এইটো কি হলৈ সোণলৈ পৰিৱৰ্তন বা সোণলৈ পৰিৱৰ্তন হৈ গৈছিলে হয়নে হেনেকে পৰীক্ষা কৰিছিলে এনেকৈ লিখিব লাগিব। সি আছে তোমালোকৰ চোৱা হোৱাট হ্যাপেন টু দা প্ৰিন্সেছ when the king hugged her কি কৈছে what happened মানে what happened কি হৈছিলে to the princess ৰাজকুমাৰীজনীৰ বা সেই ছোৱালীজনী ৰজাজনৰ যি ছোৱালী ডটাৰ আছিলে ছোৱালীজনী কি হৈছিলে when the king hugged her যেতিয়া নেকি when মানে কি যেতিয়া the king ৰজাজনে hug মানে কি হাবতি ধৰা যেনে হাবতি দা হার তাইক যেতিয়া নেকি ৰজাজনে হাবতি ধৰিছিলে মানে প্ৰিন্সেছ ৰাজকুমাৰী গৰাকীক তেতিয়া কি হৈছিলে এনসাৰ হ'ব কি when the king hugged the princess আমি লিখো when the king hugged her বা her থাকো princess হ'ব when the king hugged the princess she turned into a golden statue এটো statue নহয় হা statue বুলি পঢ়ে মূৰ্তি
কিটা হাক কৰিছিলে মানে হাবত তেতিয়া কি হলে চিটান পৰিবৰ্তন হৈ গৈছিলে কি হলে ৰূপান্তৰিত হৈ গৈছিলে ইনটু এটা গোল্ডেন স্ট্যাচু এটা আমাৰ কি হলে সোণৰ মূৰ্তি লৈ ৰূপান্তৰিত হৈ গৈছিল বা পৰিবৰ্তন হৈ গৈছিলে ঠিক আছে বুজি পাইছে তোমালোকে বুজি নাপালে কি যিকোনো তোমালোকৰ অসুবিধা হলে ভিডিও বিলাকত তোমালোকে কমেন্টছ কৰিবা কমেন্ট বিলাকত মোক গম পাম হয়নে তাৰ পিছত নেক্সট ভিডিও বিলাকত আমি হেবিলাক অকমান ভালকৈ আলোচনা কৰিম বাৰু এটা ডি আছে তোমালোকৰ ডি প্ৰশ্ন আছিলে how did the king get rid of his golden touch কি কৈছে how did the king কেনেকৈ ৰজাজনে get rid of মানে কি আছিল বা পৰিত্ৰাণ পোৱা কি হৈছিল গোল্ডেন টাচ সোণৰ যিকোনো বস্তু চুই দিলে যে সোণলৈ পৰিৱৰ্তন হৈ গৈছিল হেয়াৰ পৰা কেনেকৈ মানে হৈ গৈছিল মুক্তি পাইছিল rid of মানে get rid of মানে মুক্তি পোৱা বা ইয়াৰ পৰা সমস্যাৰ সমাধান পোৱা কেনেকৈ পাইছিল এনসাৰ হ'ব কি the king get rid of ৰজাজনে মুক্তি পাইছিল কিহৰ পৰা of his golden touch তেখেতৰ কিহৰ পৰা যিকোনো বস্তু সোণলৈ চুই দিলে সোণলৈ পৰিৱৰ্তন হৈ যোৱা সেই শক্তিটোৰ পৰা কেনেকৈ মুক্তি পাইছিল by দ্বাৰা washing his hands in the river as divine spirit told the king কেনেকৈ টাচ কৰিছিলে কৈছো গোল্ডেন টাচৰ পৰা মুক্তি পাইছিল by washing his hands in the river তেখেতে washing হাতখন ধুই দিছিলে hands in the river কোট নদীত ধোৱাৰ পিছতে মুক্তি পাইছিল as divine spirit told the king হেতু কোনে কৈছিলে যেটো নেকি divine spirit কোন আছিল হেজন নেকি দিব্য আত্মা বা দেৱতা বুলি কওঁ আমি কৈছে ৰজাজনক কৈছে তেতিয়া নদীত গৈ হাতখন ধুই দিয়া তেতিয়া তুমি সেই যেটো হুনালি হুন হৈ যোৱা সেই শক্তিৰ তুমি তাৰ পৰা মুক্তি পাবা বুলি কৈছিলে ই আছে তোমালোকৰ প্ৰশ্ন চোৱা ই কি দিছে what lesson did king Midas learn at the end কি কৈছে তোমালোকক what lesson আমি কি শিক্ষা পালো কি আমি গম পালো শিক্ষা পালো সৰি আমি নহয় ৰজাজনে সৰি what lesson did king Midas মানে ৰজা king Midasে কি শিক্ষা পালে at the end অৱশেষত ৰজা মিডাসে কি শিক্ষা পালে হেতু দিছ তোমালোকক এনসাৰ কি হ'ব at the end অৱশেষত king Midas ৰজা মিডাস কি হল learned that love and happiness are true wealth they are more precious than gold and money কি পালে at the end অৱশেষত king Midas ৰজাজনে learn that তেওঁ শিক্ষা পালে যে লেসন পালে যে love and happiness ভাল পোৱা প্ৰেম ভাল পোৱা আৰু সুখ আনন্দ are true হে সুখ আনন্দ প্ৰেম ভাল পোৱা এবিলা হৈছে true wealth হে সঁচা সম্পদ মানে এবিলা wealth মানে সঁচা সম্পদ হেবিলাহে প্ৰকৃত সম্পদ they are more precious মানে বহুত বেছি মূল্যবান কিহতকৈ than কৈ gold and money ধন বা টকা পইচাতকৈ কিবিলাক বেছি মূল্যবান বুলি গম পালে ৰজাই শিক্ষা পালে যে কি মান প্ৰেম ভাল পোৱা মৰম ভাল পোৱা আনন্দ হেবিলাকে বেছি মূল্যবান বুলি গম পালে যে সোণ বা ধন সম্পদতকৈ ঠিক আছে আমি লেসনটো অলৰেডি আলোচনা কৰিছিলো এইখিনি কথা এটা নেক্সট তোমালোকৰ কি আছে এক নম্বৰ আমি কৰিলো দুই নম্বৰ তোমালোকে চাবা আমি এটা তোমালোকে চোৱা এই এক নম্বৰ যিবিলাক প্ৰশ্ন আছিল হেবিলাক আমি এটা কৰিলো আৰু আলোচনা কৰিলো ঠিক আছে তোমালোকে এইবিলাক লিখি লবা ভিডিওটো অকমান ৰখাই লবা তাৰ পিছত লিখি লবা এনেকৈ তোমালোকে লিখি লবা পাৰিবা দুই নম্বৰ কি আছে দুই নম্বৰ কি প্ৰশ্ন দিছে আমি চাওঁ হাইতে দুই নম্বৰ দিছে তোমালোকৰ দুই নম্বৰ read the following statements put a tick right on the correct statement and cross on the incorrect ones কি কৈছে read the following statements read পঢ়িবলৈ কৈছে following statement যে statement বিলাক দিয়া আছে এই কথাবিলাক দিয়া আছে এইবিলাক আমি পঢ়িবলৈ কৈছে put a tick right আৰু on the correct statement যিটো শুদ্ধ statement যিটো কথা শুদ্ধকৈ কৈছে বাক্যহাইত যিটো কথা শুদ্ধকৈ কৈছে আমাৰ কাহিনীটোৰ মতে তাত আমি ইয়াত ৰাইট টিক দিব কৈছে আৰু ক্ৰছ দিব কৈছে ইনকাৰেক্ট আৰু যিটো অশুদ্ধ statement হয় যিটো কথা নেকি অশুদ্ধ বাক্যহাইত কোৱা হেতু আমি কি লিখিম তাত পূৰণ ক্ৰছ চিন দিবলৈ কৈছে তেনে statement কি আছে এটা পঢ়ি লওঁ এটা গম পাম এই statement কি আছে Midas was very happy with his wealth কি কৈছে মানে ৰজা মিডাস কি আছিল মিডাস বহুত সুখী আছিল with his wealth মানে তাৰ তেখেতৰ ৰজা মিডাসৰ যিবিলাক সম্পত্তি ধন আছিল সেই তাকে লৈ ৰজা বহুত সুখী আছিল Midas was very happy with his তেওঁৰ সম্পদ বা ধন সম্পদক লৈ যি আছিল
তাক লৈ সুখী আছিলে আছিলে নে শুদ্ধ হ'ব নে অশুদ্ধ হ'ব এইটো হ'ব ক্ৰছ এটা আমি কি লিখিম ক্ৰছ কাৰণ ৰজা মিডাছে তেওঁ যিখিনি সম্পদ আছিলে সেইগুলো সুখী হোৱা নাছিলে তেহেতে আৰু বেছি ধন সম্পদ পাবলৈ বিচাৰিছিলে সকলোতকৈ ধনী হ'ব বিচাৰিছিলে হয়নে সেইকাৰণে সুইডালে সোণ হৈ যোৱাৰ বৰ মাগিছিলে গতিকে এইটো ষ্টেটমেন্ট আমি হ'ব কি হ'ব এইটো ষ্টেটমেন্ট তেতিয়া হলে ক্ৰছ এইটো ভুল ষ্টেটমেন্ট হয় বি হ'ব তোমালোকক কিছে The king tested his new power by touching a stone কি কৈছে The king ৰজাজনে tested his new power তাৰ যে নিউ শক্তি আহি গৈছিলে যেটো নেকি সুইডালে সোণ হৈ যায় by touching a stone কি এটা হিলক চুই মেলি প্ৰথমতে পৰীক্ষা কৰিছিলে কৈছে তো শুদ্ধনে এটো হ'ব কি এটো ষ্টেটমেন্ট তেতিয়া হলে কি এটো ষ্টেটমেন্ট হ'ব কারেক্ট এটো আমি রাইট টিক দিম ঠিক আছে তোমালোকে এটো কাট পেন্সিল দিলৰ পৰা ভালকে বুজি মেলি তাৰ পিছত আছে সি The divine spirit did not warn Midas কি কৈছে The divine spirit যেটো divine spirit আছিল দিব্য আত্মা বুলি কয় পাবা দেৱতা এজন আছিল did not warn Midas মানে ৰজা মিডাসক সাবধান বাণী শুনোৱা নাছিলে ওয়ার্নিং দিয়া নাছিলে কিহৰ কাৰণে তুমি ট্ৰাবল সমস্যা হ'ব ওয়ার্নিং দিয়া নাছিলে নে আমি ষ্টৰী যে পঢ়িতে পাইছিলো নহয় কি কৈছিলে ডিভাইন স্পিৰিটে ৰজা মিডাসক কি কৈছিলে ওয়ার্নিং দিছিলে তুমি সমস্যাত পৰিব পাৰা কিন্তু ৰজা নুশুনিলে গতিকে এটো হ'ব অশুদ্ধ ডিড নট ওয়ার্ন কৈছে নে ওয়ার্ন নকৰিলে ওয়ার্নিং নিদিছিলে কৈছে নহয় কিন্তু এটো শুদ্ধ নহয় ৰজা মিডাসক ডিভাইন স্পিৰিটে কি কৈছিলে ওয়ার্নিং দিছিলে এটো ষ্টেটমেন্ট এটা হলে ৰং হ'ব ক্ৰছ হ'ব তাৰ পিছতে আহিলে ডি কৈছে When Midas touched a stone, it turned into gold. কি কৈছে? When Midas touched a stone, যেতিয়া নেকি ৰজা মিডাসে touched a stone হিল চুই দিছিলে, it turned এটো সোণলৈ পৰিৱৰ্তন হৈ গৈছিলে। এটো শুদ্ধ হ'বনে? এটো ষ্টেটমেন্ট হ'ব শুদ্ধ। ঠিক আছে? এটো ৰাইট কাৰণ সোণটো যেতিয়া পৰীক্ষা কৰিছিলে হিলটো চুইদালে এটো সোণলৈ পৰিৱৰ্তন হৈ গৈছিলে। তাৰ পিছতে ই আছে The divine spirit did not solve Midas problem কি কৈছে যে দিব্য আত্মা যে দেৱতা আছিল ডিভাইন স্পিৰিট আছিল did not solve Midas problem না মিডাসৰ এছ এনেকৈ মিডাসৰ ৰজা মিডাসৰ যেটো প্ৰবলেম আছিল সমস্যা আছিল হেতু যেটো সুইডালে শেষত কি হৈ গৈছিল প্ৰিন্সেছ যিটো ছোৱালী ডটাৰ আছিল তাক সুইডালে সোণলৈ পৰিৱৰ্তন হৈ গৈছিল আৰু হেতু লৈ ৰজা বহুত চিন্তিত হৈছিল দুখ প্ৰকাশ কৰিছিল যেটো সমস্যা হলে সেই সমস্যাটো ডিভাইন স্পিৰিটে সমাধান কৰি দিছিলে নে আই পাইছিলো কি ৰজা সমাধান কৰি দিছিলে এটো কি হ'ব সৰি ডিড নট সলভ আছে এটো ভুল হ'ব ডিকেসলে সৰি ডিড নট সলভ মিডাস প্ৰবলেম সমস্যাটো সমাধান নকৰিলে কৈছে কিন্তু প্ৰকৃততে সমস্যাটো সমাধান কৰিছিল এটো হ'ব ষ্টেটমেন্ট কি হলে ভুল হয় মানে সমস্যাটো সমাধান কৰি দিছিলে বুজি পাইছা নে ঠিক আছে তোমালোকে এটা নেক্সট তোমালোক 3 নম্বৰ কি আছে চাওহা 3 নম্বৰত কি দিছে চোৱা ভালকে তোমালোকে এইবিলাক নিজে তোমালোকে কিতাপত কৰি লোৱা বুজি লোৱা তাৰপিছত নিজে তোমালোকে কৰিব পাৰিবা ঠিক আছে read the sentences given below and replace the underlined part with a word from the box কি কৈছে read the sentences given below read পঢ়িব sentences বাক্যবিলাক given below তলত যে বাক্য শাৰীবিলাক দিয়া আছে এইবিলাক পঢ়িব গৈছে তাৰ পিছতে কি কৈছে তোমালোকক and replace the underlined part আৰু তোমালোক replace মানে হে হলনি এই underline যে part আছে অংশ প্লেস underline part মানে underline যেটো কৰা শব্দ আছে বা বাক্য শব্দাংশ আছে এইবিলাক কি ৰিপ্লেস কৰিব আছে কিহৰ লগত part with word from box এই বক্সত যে দিয়া আছে শব্দকেইটা এটা চাৰিটা এই চাৰিটা শব্দৰ তোমালোকৰ এই কোনটো শব্দ অৰ্থ মিলিছে তাৰ লগত কি হৈছে হলনি কৰিব দিছে তোমাৰ চোৱা প্ৰথমতে এক নম্বৰ দি আছে আমি চাও ইয়াতে আছে এক নম্বৰ দি আছে মিডাস ওয়াজ সারপ্রাইজ মিডাসে আচৰিত হৈ গৈছিল কি পায় যেতিয়া নেকি হেতু সোণলৈ প্ৰয়োজন হেতু দেখি মিলি ডিভাইন স্পিৰিটে আচৰিত এটো কোনটো ওয়ার্ড আমি ব্যৱহাৰ কৰিব পাৰিম সারপ্রাইজ মানে আচৰিত হোৱা আৰু শক মানেও আচৰিত গতিকে আমি সারপ্রাইজ কি ব্যৱহাৰ কৰিব পাৰিম শক এই শক যেটো শব্দ নহয় এটো তোমালোকে ইয়াত ৰিপ্লেস কৰিব পাৰা ঠিক আছে তাৰ পিছতে 2 নম্বৰ আছে the divine spirit agreed to fulfill his wish divine spirit জনে agreed সম্মতি হল to fulfill তেওঁ যেটো ইচ্ছা আছিল ৰজা মিডাসৰ তাৰ সেই ইচ্ছাটো মানে পুৰাবলৈ
সন্মত হৈছিলে তেতো হেতু কি হ'ব ইয়াৰ অৰ্থ সন্মত হোৱা বা অনুমোদন দিয়া সৰি ইয়াৰ অৰ্থ এইটো মিল হয় গ্ৰান্টেড মানে হলো দিয়া বা ফুলফিল এইটো তে হলে ইয়াৰ শব্দটো হলো এইটো এই আন্ডাৰলাইন পাৰ্টটোৰ ঠাইত আমি এই গ্ৰান্টেড শব্দটো আমি ইয়াত ব্যৱহাৰ কৰিম এই এগ্ৰিড টু ফুলফিল এই শব্দকেইটাৰ ঠাইত আমিটো নিদি এই গ্ৰান্টেড শব্দটো আমি লিখিম ঠিক আছে তোমালোকে এটো লিখি লবা বহিত লিখি লবা এনে ভালকে মই জাস্ট তোমালোকক বুজাই দিছো 3 নম্বৰ আছে Midas demand forcefully that his wish be fulfilled Midas demand forcefully মানে জোৰ কৰিছিলে যে সমস্যা হ'ব পাৰে তোমাৰ যদি এনেকে তোমাৰ যেটো উইশ তুমি কৈছা যে কি সৈদিয়া লাগিলে খুন হৈ যাব হেতু যদি তুমি লোৱা তে তোমাৰ সমস্যা হ'ব পাৰে কিন্তু তথাপি ৰজা নামানিলে যে জোৰ কৰি হলে হেতু ইচ্ছা হেতু দিবৰ কাৰণে কি কৈছিলে ডিভাইন ষ্ট্ৰোক কৈছিলে গতিকে ডিমান্ড ফোর্সফুলি তাৰ মানে এটো কি হ'ব তা জোৰ জবৰদস্তি লোৱা তেতিয়াহলে ইনসিস্টেন্স জোৰ জবৰদস্তি কৰি লোৱা বা এটো কথা তেতিয়াহলে কি হ'ব ইনসিস্টেড হয় ইয়াৰ অৰ্থ এই মানে তোমালোকৰ যেটো ইয়াত আন্ডাৰলাইন পাৰ্ট আছে নহয় অংশ আছে ডিমান্ডেড ফোর্সফুলি এই শব্দ কেইটাৰ হলনি আমি কি ব্যৱহাৰ কৰিম এই ইনসিস্টেড যেটো আছে ইনসিস্টেড শব্দটো ব্যৱহাৰ কৰিম এটো তোমালোকে লিখিবা এই পাৰ্টত লৈ যাবা ঠিক আছে তাৰপিছত আকৌ হেখ এটাই থাকিলেকে তোমালোকৰ Midas was happy and enthusiastic Midas was happy and enthusiastic when his wish was fulfilled jan jetia neki Midasor wish ইচ্ছাটো কিও সম্পূৰ্ণ হৈ যেতিয়া তেওঁ খুব আনন্দিত খুব এক্সাইটেড হৈছিল না এটো একটকে এক্সাইটেড শব্দটো আমি ইয়াত লিখিম ঠিক আছে এই শব্দটা হলনি আমি ইয়াত এক্সাইটেড লিখিম ঠিক আছে বুজি পাইছা না এতিয়া তোমালোকে এইয়া তোমালোকে লিখি লবা এয়া নেক্সট তোমালোক কি আছে 3 নম্বৰ কইলো এটা 4 নম্বৰ প্ৰশ্ন 4 নম্বৰ প্ৰশ্ন কি আছে আমি পঢ়িলাম 4 নম্বৰ হৈছে choose the correct alternative from the options to complete the each sentence তোমালোকৰ ইয়াত যে বেলেগ কে দিয়া আছে অল্টাৰনেটিভ বিকল্প হিচাপে তোমালোকৰ অল্টাৰনেটিভ মানে হল বিকল্প হা বিকল্প তোমালোকৰ এটা বাক্য হাই দিছে খালি ঠাই দিছে এই খালি ঠাইডোখৰ তোমালোকৰ চাইটাৰ বা যোনটো ইয়াত লাগিব যোনটো আসলে ম্যাচ কৰিব হেতু তোমালোকক লিখিব কৈছে এটা প্ৰথমতে কৈছে কি কিং মিডাস গ্ৰেটেষ্ট ডিজায়াৰ ওয়াজ টু কিং মিডাসৰ ৰজা মিডাসৰ গ্ৰেটেষ্ট ডিজায়াৰ মানে খুব পাবলৈ ইচ্ছা কৰা কি পাবলৈ খুব গ্ৰেটেষ্ট সকলোতকৈ বেছি মানে বিচাৰিছিল ৰজা মিডাসে হাগ হিজ ডাটাৰ ছোৱালীজনী হাবতিব বিচাৰিছিল নে হেভ মোৰ গোল বহুত বেছি ধন হুন বিচাৰিছিল নে গ্ৰেটেষ্ট ডিজায়াৰ উইচ ওয়াজ ইজ ইন দা হাতখন ধুবলৈ বিচাৰিছিল নে ৱাক ইন দা গাৰ্ডেন মানে বাগিচাত খুচৰাব কোনটো হ'ব তেতিয়া হলে এটো হ'ব তোমালোকৰ এইটো চোৱা 2 নম্বৰ হ'ব এইটো ৰাইট মানে হেভ মোৰ গোল গ্ৰেটেষ্ট ডিজায়াৰ মানে ৰজাৰ এসে প্ৰথমে কি আছিল খুব লোভিয়া আছিল হেকানে হে ধন সম্পত্তি খুব বেছি হুন যিকোনো বস্তু হুনলৈ প্ৰয়োজন মানে ধনী হ'ব বেছি ধন সম্পত্তি এটো ওটেকে হ'ব তোমালোকৰ 2 নম্বৰটো আমি ইয়াত হেভ মোৰ গোল এইটো এই খালি ঠাইত আমি কি লিখিম হেভ মোৰ গোল লিখিম ঠিক আছে বি আছে Des granted the wish of King Midas কোন দেশ মানে কোনোবা গ্ৰান্টেড দিলে উইশ দা উইশ যেটো ইচ্ছা ৰজা মিডাসৰ যেটো ইচ্ছা আছিল সেই ইচ্ছাটো বা কি বুলি কও আশা বা যেটো কব তোমালোকৰ উইশ আছিল হেতু কোনে আশাটো পূৰণ কৰিছিল দা ষ্টন হিল টুকুৰা এটা আশা পূৰণ কৰিছিল নে না দা ডিভাইন স্পিৰিট যেটো দিব্য আত্মা আছিল হেজনে পূৰণ কৰিছিল নে মিডাস ডাটাৰ মিডাসৰ ছোৱালীজনীয়ে কৰিছিল নে এক গোল্ডেন স্ট্যাচু এটা সোণৰ মূৰ্তিয়ে হে আশা পূৰণ কৰিছিল কোনে প্ৰশ্ন কৰিছিল 2 নম্বৰটা ডিভাইন স্পিৰিটে যেটো উইশ বিচাৰিছিল এটো পোৱা কৰিছিল ন গতিকে হ'ব এটো কি এটো হ'ব তোমালোকৰ 2 নম্বৰ দা ডিভাইন স্পিৰিট মানে দা ডিভাইন স্পিৰিট এ লিখিম দা ডিভাইন স্পিৰিট গ্ৰান্টেড দা উইশ অফ কিং মিডাস ঠিক আছে সি আছে তোমালোকৰ কিং মিডাস গট ৰিড অফ হিজ গোল্ডেন টাচ বাই কি আছে কিং মিডাস গট ৰিড অফ মানে মুক্তি পাইছিলে হিজ গোল্ডেন টাচ তাৰ যেটো গোল্ডেন টাচ সুই দিয়া লাগিলে বস্তুবিলাক সোণলৈ হৈ গৈছিলে সেই সমস্যাৰটোৰ পৰা কেনেকৈ মুক্তি পাইছিলে বাই কি কৰি মুক্তি পাইছিলে ওয়াশিং ইট এৱে ধুই মিলি মুক্তি পাইছিলে নে হেতু হেবিলাক ধুই মিলি মুক্তি পাইছিলে নে ওয়াশিং হিজ হ্যান্ডস ইন দা ৰিভাৰ তেখেতৰ ৰজা হাতখন নদীত পানীত হাত ধুই মুক্তি পাইছিলে নে টেকিং এ ৱাক ইন দা গাৰ্ডেন বাগিচাত খুচকাৰি মুক্তি পাইছিলে নে
by hugging his daughter মানে hugging মানে হাবুৰি ধৰা ছোৱালীজনী নিজৰ জীয়েকক হাবুৰি ধৰি তাৰ পৰা মুক্তি পাইছিলে এ শুদ্ধ এনসাৰটো কি হ'ব washing his hands in the river এটাকে এটো হ'ব 2 নম্বৰ সমান তেখেতৰ হাতখন নদীত ধুই মিলে তাৰ পৰা মুক্ত হৈছিলে হয় নাই তাৰ পিছত ডি আছে the lesson that King Midas learned from his experience is that মানে the lesson যেটো শিক্ষা পালে ৰজা মিদাসে learn from his experience অভিজ্ঞতাৰ পৰা কি শিক্ষা পালে ৰজা মিদাসে কি শিক্ষা পালে অৱশেষত goal is the key of happiness মানে সুখৰ কাৰণে সুখী হ'বৰ কাৰণে গোলটোৱে হৈছে এটা ৰাস্তা কোনটোৱে এটা চাবি মানে কি কৈছে তোমালোক আমি সুখী হ'বৰ কাৰণে শুনৰ দ্বাৰা আমি সুখী হ'ব হেতু বুজি পাইছিলে নে অভিজ্ঞতাৰ পৰা হেতু লেসন শিক্ষা লাভ কৰিছিলে নে নে আছে পাৱাৰ ইজ মোৰ ইম্পৰ্টেন্ট দেন লাভ শক্তিটোৱে ভাল পোৱাতকৈ শক্তি বেছি গুৰুত্বপূৰ্ণ হেতু বুজি পাইছিলে নে লাভ এণ্ড হ্যাপিনেস আর ওয়ার্থ মোর দেন গোল ভাল পোৱা আৰু আনন্দ এই দুটা শুনতকৈ বেছি মূল্যৱান ওয়ার্থ মানে মূল্যৱান বেছি মূল্যৱান হেতু বুজি পাইছিলে নে গ্ৰীড ইজ এভৰিথিং ইন লাইফ মানে লোভে জীৱনৰ গ্ৰীড মানে লোভ ইজ এভৰিথিং সকলো ইন লাইফ আমাৰ জীৱনত লোভেই সকলো বিলাক হেতু বুজি পাইছিলে কোনটো বুজি পাইছিলে নহলে এটো হ'ব লাভ এণ্ড হ্যাপিনেস আর ওয়ার্থ মোর দেন গোল মানে ভাল পোৱা প্ৰেম ভাল পোৱা আনন্দ সুখ আনন্দ এইবিলাক হৈছে শুনতকৈ বেছি মূল্যৱান বুলি তেখেতে হত বুজি পাইছিলে গতিকে এটো কি হ'ব 3 নম্বৰ 3 হ'ব ইয়া তো আমি এটা মানে এইটো ঠাইত কি লিখিম তা লাভ এণ্ড হ্যাপিনেস আর ওয়ার্থ মোর দেন গোল ঠিক আছে তাৰ পিছত ই কই কি কৈছে চোৱা আফটাৰ লজিং at golden task king midas মানে after losing the golden যেতিয়া নেকি তেওঁৰ সুইডালে হুন হোৱাৰ যি শক্তি পাইছিলে হেতু হেৰুৱাৰ পিছত কিং মিডাসে কি হৈছিলে বিকাম গ্ৰেডিয়াৰ তেওঁ বেছি লোভী হৈ গৈছিলে নে বিকাম ওয়েজাৰ তেওঁ বেছি অকমান জ্ঞানী হৈ আহিলে নে ৰিমাইন্ডেড এট দ্য সেম মানে ৰিমেইন ইন দ্য সেম মানে একে হৈ থাকিলে মানুহজন লস স্ক্ৰীন তেওঁৰ ৰাজ্যভাৰ হে ৰাজ্যভাৰ হেৰুৱালে কোনটো হ'ব এটো হ'ব তোমালোকৰ কি আছিল বিকাম ওয়াইজাৰ তেখেতে বেছি মানে বুজি পাইছিলে যে কি ধন সম্পদে সকলো মানুহৰ প্ৰেম ভাল পোৱা আনন্দ হেবিলাকে মূল হেতু বুলি বুজি গতিকে তেখেতে কি হবে বিকাম ওয়াইজাৰ বেছি ওয়াইজাৰ মানে জ্ঞানী হৈ আহিব এই লেসনটোৰ পৰা শিক্ষা পাইছে তেওঁ বেছি জ্ঞানী হৈ আহিছিলে দুইটো হ'ব ঠিক আছে এফ আছে তোমালোকৰ the message that the story conveys is that মানে মেসেজ যেটো আমাক বাৰ্তা দিব বিচাৰিছিলে কাহিনীৰ পৰা হেতু হল কি material wealth give happiness মানে যেটো বস্তুগত সম্পদ যে ধন হুন টকা পইচা এইবিলাক হেতুৱে আমাক আনন্দ দিয়ে হেতু লেসনটোৰ পৰা আমাক বুজালে নে হেতু বাৰ্তা দিবলৈ বিচাৰিছিলে নে greed makes a man blind and foolish মানে লোভ greed মানে লোভ makes a man এজন মানুহক blind and foolish মানে অন্ধ আৰু মূৰ্খ কৰি তোলে লোভে এজন মানুহক অন্ধ আৰু মূৰ্খ হৈ যায় এটু আমি লেসনটোৰ পৰা হেতু বাৰ্তা দিব বিচাৰিছে নে goal is more valuable than life আমাৰ জীৱনতকৈ goal is more valuable goal মানে হুন is more valuable মানে মূল্যৱান than life জীৱনতকৈ হুন বেছি মূল্যৱান এটু বাৰ্তা দিব বিচাৰিছে নে a golden task is more valuable than happiness মানে এটা হুন হৈছে golden task হেতু আমাৰ সুখিতকৈ বেছি সুখ আনন্দতকৈ বেছি মূল্যৱান হেতু বুজা গৈছে এটা শুদ্ধতৰ কি হ'ব ইয়া হ'ব কি greed makes a man blind and foolish এটো আমি লেসনটোৰ পৰা হেতু বাৰ্তা পাব আমি হেতুৱে মানে বাৰ্তা পালো যে কি লোভে মানুহক অন্ধ আৰু মূৰ্খ হজায় তো তেও কি হ'ব এটো হ'ব 2 নম্বৰ greed makes a man blind and foolish ঠিক আছে তোমালোকে কমেন্ট কৰিবা মইতো কৈ আছো তোমালোকে বুজি পাইছা নাই যদি বুজি পাও কিবা অসুবিধা আছে কমেন্টত কমেন্ট কৰিবা তেতিয়া আমি মই বুজান তোমালোকে বুজি পাইছা নাই ঠিক আছে আৰু এটা আহিলে বেছি ঠিক আছে কৈ আছো ন ওকে কিবাটো ওলাই যাব 5 নম্বৰ তোমালোকৰ আছে arrange the jumbled sentences in the proper order to get the summary of the story the golden task কি কৈছে arrange the jumbled sentence তোমালোক ইয়াত খেলি মেলেকৈ এই বাক্যবিলাক দিয়া আছে মানে কাহিনীটো আমাৰ যেটো আছে নহয় কাহিনীটোৰ লগত লেঠাৰি কৈ কাহিনীটো মানে কোনোবাটো কথা আগৰ কোনৰ পিছত খেনেকে দিয়া আছে
হে জাম্বল সেন্টেন্স বুলি কৈছে খেলিমেলি হোৱা বাক্যবিলাক ইন দ্য প্ৰপাৰ অৰ্ডাৰ সেইটো আমি প্ৰপাৰ সিৰিয়েল কৈ যেনে কাহিনীটো যেনেকৈ ঘটিছিল প্ৰথমৰ পৰা শেষলৈ সেনেকৈ আমাৰ লিখিব কৈছে না গেট সামাৰ তাৰপিছত আমি তেতিয়া তাৰ সামাৰিটো যিটো নেকি সাৰাংশ সেইটো এই কাহিনীটোৰ সাৰাংশটো পাম ৰিৰাইট দ্য সেন্টেন্স ইন দ্য কাৰেক্ট অৰ্ডাৰ তাৰপিছত তোমালোকক প্ৰথমতে এইটো ৰিৰাইট পুনৰ লিখিব কৈছে কাৰেক্ট অৰ্ডাৰত মানে কমা কি বুলি কয় একাধিক ক্ৰমে লিখিব কৈছে আৰু begin some sentence with then after that next and finally show how events happened তোমালোক প্ৰথম পৰা তোমালোক এটা ক্ৰমে দি দিছে এক নম্বৰ মানে তোমালোক খাই ঠাই দিছে নহয় ইয়াত আমি হয়তো ইয়াত 11টা বাক্য আছে এই 11টা বাক্য একাধিক ক্ৰমে লিখিব কৈছে বুজি পাইছানে বুজি নেপালে তোমালোকে যিকোনো কনফিউজ থাকিলে কৈছো তোমালোক কমেন্টত কমেন্ট কৰিবা ইয়াত তোমালোক বাক্যবিলাক একাধিক ক্ৰমে ধৰিলো কাহিনীটো কি আছিল প্ৰথমতে ৰজা আছিলে ৰজা প্ৰথমতে খুব ধন হুনৰ লোভিয়া আছিলে তাৰ পিছত সেই এজন কি দেৱতা ধৰিলো দেৱতা ডিভাইন লগ পালে ডিভাইন লগ পোৱাৰ পিছত তেওঁ সেই বৰ বিচাৰিলে আশীৰ্বাদ বিচাৰিলে যে কি যিকোনো বস্তু তাহতা চুই দিয়া লগে লগে কি শুন হৈ যাব এনেকৈ কাহিনীটো শেষত কি হৈছিলেগে হেনেকে একাডেমি হয়তো কথাখিনি প্ৰথমটো কথাখিনি শেষত লিখা আছে শেষত খেলিমেলিকে লিখা আছে গতিকে আমি লিখিব আছে তোমাৰ ইয়াত মিডাস লাৰ্ন টু বি হেপি উইথ হোৱাট হি হেড একদম শেষৰ দুচোৱা তোমালোকে মিডাসে লাৰ্ন মেডাসে শিক্ষা লাভ কৰিলে টু বি হেপি উইথ হোৱাট হি হেড মানে তেওঁ তেখেতৰ যি আছে তাকে লৈ সুখী হ'বলৈ শিক্ষা লাভ কৰিলে এটা প্ৰথমতে কাহিনীটো প্ৰথমতেটো নহ'ব একেবাৰে শেষত হ'ব হয়নে মিডাস লাৰ্ন টু বি হেপি উইথ হোৱাট হি হেড মানে তেখেতৰ যি আছে তাকে লৈ সুখী হ'বলৈ তেওঁ শিকিলে এইটো আমি লেসনটো একেবাৰে কাহিনীটোৰ শেষত আমি গম পাইছিলোঁ গতিকে এইটো খেলিমেলিকে দি আছে গতিকে আমি এটা এক নম্বৰ লাইনটোৰ কাহিনীটো মানে এক নম্বৰ লাইনটো ইয়াত হ'ব কৈছে এক নম্বৰ তোমাৰ দি দিছে ইয়াত মিডাস অলৱেজ ৱান্টেড মোৰ গোল মিডাসে সদায় বেছি হুন বা ধন হুন কাৰণে সদায় লোভিয়া আছিলে সেইটো কথা কৈছে তাৰপিছতে আমি তোমাক ইয়াত মই বেছি বিঘলকে বগাই দিলে ভিডিওটো বহুত দীঘল হৈ যাব তোমালোকে যাতে লিখিব পাৰা তাৰ কাৰণে তোমাক মই নাম্বাৰ দিছোঁ প্ৰথমতে এই 4 নম্বৰটো যেটো হয় 1 নম্বৰ আহিলে তাৰ 6 নম্বৰটো লাইনটো তোমাৰ 2 নম্বৰ লিখা 6 নম্বৰ কি হৈছে এ ডিভাইন স্পিৰিট মেড কিং মিডাস ওৱান ডে এদিনাখন মানে ডিভাইন স্পিৰিট কিং মিডাস লগ পালে তাৰ 3 নম্বৰটো আহিলে ইয়াত 3 নম্বৰ লাইনটো আমি একাধিক ক্ৰমে লিখিম ন 1 নম্বৰটো প্ৰথম লাইনটো প্ৰথমে লিখিম 2 নম্বৰ যেটো 6 নম্বৰ লাইন আছে 2 নম্বৰ লিখিম 3 নম্বৰ লিখিম 4 নম্বৰ তেনেকৈ তোমালোকে সিৰিয়েলি ইয়াত লিখি যাবা বা বহি এখন তোমালোকে লিখিব পাৰা ঠিক আছে আমি লিখি দিছো তোমালোকে এটা ভালকে নাম্বাৰিং কৰি লবা কাট পেন্সিল দি তোমালোকে বুজিব কাৰণে তাৰ 3 নম্বৰ আছে কি দা ডিভাইন স্পিৰিট সেড I will grant you a ডিভাইন স্পিৰিট কলে যে তোমাক মই যি তোমাৰ ইচ্ছা কোৱা মই তোমাক এটা বৰ দিম তেনেকৈ 4 নম্বৰতে মিডাস সেড মিডাস এটা কলে যে কি I will whatever I touch turns to gold মই বিচাৰো যে মই যিকোনো বস্তুৱে যেটা চুই দিম হিলে শুনলৈ পৰিৱৰ্তন হৈ যাব 5 নম্বৰ আহিলে excited he ran to tell his daughter he done news এটা অকমান জাপমাই কাহিনীটো কৈছে যে কি অবাকিখিনি কথা লিখা নাই গতিকে তেওঁ যেতিয়া সেই বৰটো পালে তাৰ খুব আনন্দিত হৈ যে কোৰ্সলৈ গলে খবৰ দিব কাৰণে 6 নম্বৰ আহিলে when she hugged him she instantly turned into a statue of gold তেতিয়া নেকি তাক হাবুত লৈ যে কোৰ্সলৈ গৈছিল নহয় she instantly তৎক্ষণাতে কি হৈ গল turn into a statue of gold মানে সোণৰ মূৰ্তিলৈ ৰূপান্তৰিত হৈ গল 7 নম্বৰত আহিলে কি মিডাস became very sad হেতু সোণৰ মূৰ্তিলৈ ৰূপান্তৰিত হৈ যোৱাৰ লগে লগে মিডাসে বহুত দুখী অনুভৱ কৰিলে 8 নম্বৰ আছে তোমালোকৰ দা ডিভাইন স্পিৰিট told Midas to wash his hands in the river তেতিয়া নেকি দেখিলে তাৰ পিছত ডিভাইন স্পিৰিট আহি কলে যে তোমাৰ হাতখন নদীত পানী ধুই দিয়া তোমাৰ এতিয়া সেই শক্তিটো নাইকিয়া হৈ যাব বা হেবা তুমি ৰেহা পাবা 9 নম্বৰ আহিলে Midas quickly went to the river and washed his hands মিডাসে খুব সোনকালে কৰি নদীলৈ গ'ল আৰু হাতখন ধুই দিলে 10 নম্বৰ পৰা আহিলে 10 নম্বৰ 10 নাইটো his daughter came back to life তেতিয়া ধোৱা পিছতে নিজৰ ছোৱালীজনী চুলে তাৰ পিছত কি হল ছোৱালীজনী পুনৰ জীৱন্ত হৈ আহিলে তাৰ পিছত এই শেষৰ পৰা বুজি পালে যে কি মিডাস লাৰ্ন টু বি হেপি উইথ হোৱাট হি হেড মিডাসে শিক্ষা লাভ কৰিলে যিখিনি তেওঁ আছে হিয়াক লৈ সুখী হ'বলৈ তেওঁ শিকিলে এটো কাহিনীটো মানে থুলমূল এটা হাৰাংশ কাহিনীটো সেই হাৰাংশটো আমি পালো গতিকে আমি তোমাক খেলিমেলিকে দিয়া আছে নহয় এই খেলিমেলিখিনি তোমালোকে এই নাম্বাৰ দিয়া আছে তোমালোকে চাই লবা নিজৰ কবিতা তোমালোকে ভালকে লিখি লবা ইয়াত চাই মিলি তাৰ পিছত তোমালোকে বহিত নহলে নতুবা ইয়াত লিখিব পাৰা ঠিক আছে তো লিখি লবা তোমালোকে তাৰ পিছতে আহিলে তোমালোকৰ 6 নম্বৰ প্ৰশ্ন 6 নম্বৰ প্ৰশ্ন কি দি আছে 6 নম্বৰ প্ৰশ্ন চোৱা মানে এইবিলাক এক্টিভিটিজ প্ৰশ্ন বুলি নহয় তোমালোক কৰিবলগীয়া কাম হা some letters may have more than one sound let's take the example of the letter A read these words aloud and notice the sounds of letter A in them কি কৈছে
some letters কিছুমান আখৰ কিছুমান লেটাৰ বৰ্ণ যিবিলাক আখৰ এ বি সি ডি যিবিলাক কিছুমান may have more than one sound কিছুমান হয়তো এটা উচ্চাৰণতকৈ বেলেগ বেলেগ ধৰণৰ উচ্চাৰণ হ'ব পাৰে সেইটো হৈছে তোমালোকৰ চোৱা কিছুমান মানে লেটাৰ বা আখৰ এটা উচ্চাৰণতকৈ বেলেগ বেলেগ বেছি উচ্চাৰণ আছে বেলেগ বেলেগ আমি উচ্চাৰণ কৰোঁ let's take the example of letter আমি এক্সাম্পল হিচাপে বা উদাহৰণ হিচাপে আখৰ এই আখৰটো লৈছো ধৰি লোৱা read this word এই তোমালোকৰ হৰটা দিছে নহয় তাৰ পৰা তোমালোকে গম পাবা এই আখৰটো কেনেকুৱা কোনা বেলেগ বেলেগ উচ্চাৰণ হৈছে মানে loud allowed তাহৰকে পঢ়িব গৈছে তোমালোক শব্দটা পঢ়িব গৈছে notice the sounds letter a ইত্যাদি আৰু তাহত তোমালোকে লক্ষ্য কৰাচোন এই গোটেইটা হলত a টো একে ধৰণে উচ্চাৰণ হৈছে নে তোমালোক পঢ়িব গৈছে লক্ষ্য কৰিছে চোৱা আমি চাওঁ name তোমালোকে মন কৰিবা ভালকে হা name কোতে এটো a এটো name a নিচিনা উচ্চাৰণ হৈছে আমি অসমত যাবলৈ যাওঁ name Midas এছৱা এটো আছে এম আই টো Midas das das Midas এটো আ উচ্চাৰণ হলে ইয়াত name ইয়াত a টো a উচ্চাৰণ নিচিনা হৈছে ইয়াত আ উচ্চাৰণ হৈছে Midas আকৌ want টো আকৌ এটো আ নিচিনা উচ্চাৰণ হৈছে happy তো আকৌ এটো কি হৈছে a উচ্চাৰণ হৈছে happy এ আকৌ grant এটো আ উচ্চাৰণ হৈছে grant gra he gra ne mida এনেকে মানে উচ্চাৰণ বিলাক একেটাই আখৰ হয় এটোৱে হয় কি হৈছে উচ্চাৰণ বিলাক বেলেগ বেলেগ হৈছে so এট o উচ্চাৰণ এটো আকৌ ইয়াত আ হল এটো আ উচ্চাৰণ হল হেনেকৈ ইয়াত এ উচ্চাৰণ হল এটো এ উচ্চাৰণ ইয়াত আকৌ o উচ্চাৰণ হৈছে so এইছা গটিকে আমাৰ কিছুমান বৰ্ণ আছে আখৰ আছে ইংৰাজী যিবিলাক অনেকি বেলেগ বেলেগ উচ্চাৰণ শব্দ ভেদে কিছুমান বেলেগ বেলেগ উচ্চাৰণ হয় কৈছে তোমালোক তাৰ পিছতে এতিয়া কৈছে চোৱা বি now fill in the blanks তা তোমালোক এতিয়া কি এতিয়া তোমালোকে খাইঠালে পূৰণ কৰা in the following sentences তোৰ এই বাক্যবিলাকত with the words given in the box below তুমি বক্সত যে এই শব্দকেইটা দিয়া আছে lost see pull time এই শব্দকেইটা দিয়া আছে এই শব্দকেইটা তোমালোকৰ ইয়াত আকৌ সেপাৰেটলি লিখিব গৈছে তোমালোক কি বুলি লিখিছে the sound of e in get the sound of e sound যেটো শব্দ হৈছে যেটো শব্দ হৈছে সেই শব্দ মানে আমাৰ এটো কি হলো সাউন্ড মানে আমাৰ শব্দ হেতু কৈছো হা এই শব্দ হৈছে get কৈছো না ই টু ইয়াত যি উচ্চাৰণ হৈছে ই ইন get যেটো ই উচ্চাৰণ গেটত হৈছে get পালন হয় is defined from the sound of the sound e defined হেতু পৃথক from the sound of e আছে এত কৈ c এত e আছে ন গটিকে the sound of in get the sound হয় getor যেটো is sound হয় get হৈছে ন a নিচিনা হৈছে a কাৰ্ড ধৰবা হেতু কিন্তু ডিফাইন হয় কি হলো sound of e is c as c at c ge so c at e উচ্চাৰণ হৈছে আৰু ইয়াত a উচ্চাৰণ হৈছে e টোৱে হয় এটো আখৰটো e হয় কিন্তু ইয়াত c e উচ্চাৰণ c তোমাৰ অসমীয়া যে আমি বুজিবলৈ যাওঁ হসই দিলক c বা e মুঠতে e উচ্চাৰণ হৈছে আৰু ge at a উচ্চাৰণ হৈছে get c ঠিক তেনেকৈ the sound of I যেটো সাউন্ড হয় king কত হসকে কি নিচিনা হৈছে ন king at king I to sound হৈছে কিন্তু time কিন্তু define for a sound of I কি time at time কি হ'ব time তা I to আকৌ a নিচিনা sound হৈছে time কি তাই যে উচ্চাৰণ বিলাক এনেকে বেলেগ লৈছে আমি তেতিয়াহলে কি লিখিছো ইয়াত লিখো তোমালোকৰ c এই c লগত যেটো গেটৰ উচ্চাৰণ এই c লগত একে হনাইছে তেনেকৈ I যেটো কিঙৰ উচ্চাৰণ ঠিক তেনেকৈ টাইমৰ উচ্চাৰণ হেতু বেলেগ হৈছে ইয়াত তোমালোকে লিখিবা মই তোমালোক ইয়াত c ইয়াত আহিলে মই বুজাই দিম বাৰু এনে লিখি লৈছো টাইম টু ইয়াত আহিব তাৰ পিছত ইয়াত o আছে এটো o lost o তাৰ পিছত পুল u উচ্চাৰণ ইয়াত সবাই এতিয়া আমি এটা গম পালো এটা সৰি I আর ই পালো এটা o the sound of goal lost go o gold সা এই সব তোমালোকে ভালকে মন কৰিবা gold এটো lost to loss বিলাক মান বেলেগ আর the sound of goal o
the sound of o or যেটো sound goldত হেউ ডিফাইন এটো পৃথক মানে পাৰ্থক্য আছে কি o sound of law lost যেটো o তালত পাৰ্থক্য আছে হৈছে ঠিক তেনেকৈ the sound of you in turn মানে the sound your যেটো sound হয় turn শব্দটোত t u r n turn বা turn হয় তা turn কিন্তু যেটো you define যেটো পাৰ্থক্য from the sound of you যেটো pull এটো পুলত যেটো you আছে তাৰ যেটো উচ্চাৰণ এটা turn pull বেলেগ হৈ গ'ল you এ হয় at উচ্চাৰণ হয় আৰু উ হ'ল turn pull গতিকে এনেকৈ পাৰ্থক্য হয় এটো কৈছে তোমালোকক তাৰ পিছতে আহিলে তোমালোকৰ এতিয়া 7 নম্বৰ দিছে গ্ৰামাৰ আমাৰ let's learn some grammar মানে আমি এটা ব্যাকৰণ কৈছো ইংলিশ ব্যাকৰণৰ গ্ৰামাৰ দিছে ইয়াত তলে চাবা a 7a read the following sentences and notice the underlined words কি কৈছে read the following sentence তোমালোকৰ বাক্যবিলাক পঢ়িব কৈছে and notice the underlined word তাৰপিছত তোমালোকে যে underlined word দিছে এইবিলাক লক্ষ্য কৰিব কৈছে ঠিক আছে এক নম্বৰে চোৱা তোমালোকে he constantly looked for ways to get money and gold he constantly look into short তোমালোকে he treated the divine spirit very well look to l double o k look আগলগত ই দিলে looked হৈ গৈছে এটো কিয় হৈছে treat t r e a t treat এটো ভার্ব হয় treat ই দি আকৌ ইয়াত ই লাগিছে treated হৈ গৈছে one w a n t wanted হৈ গৈছে granted roost এইবিলাক কিয় হৈছে ইয়াত তোমালোকৰ the sentences given above refer to actions that happened before মানে is a looked এটো মানে এই বাক্যবিলাক given above উপর দিয়া refer to actions এটো কামবিলাক দেখুৱাইছে that happened যেটো কাম নেকি অতীততে হৈ যোৱা হেতু বুজাল এৰ কৈছে চোৱা he constantly looked for ways to get money প্ৰায় constantly প্ৰায় চাই থাকে look মানে চাই দেখি থাকে বিচাৰি থাকে the ways ৰাস্তা to get money and gold কেনেকৈনো ধন পাব পাৰি তালৈ হে ৰাস্তাই হে পথেই বিচাৰি থাকে নিতে প্ৰায় বিচাৰি তেনেকুৱা he treated the divine spirit very well divine spirit জনক তেখেতে বহুত সুন্দৰকৈ আলপছান ধৰিলে এটো অতীত হৈ যোৱা ঘটনা he wanted to test the magical power wanted বিচাৰিছিলে to test the magical power যেটো এটো ম্যাজিকেল জাদুকৰী শক্তি হেতু পৰীক্ষা কৰিছে বিচাৰিছিলে এলা গোটেই ঘটনাবিলাক আগতে হৈ যোৱা কথা আছে এই কথাখিনত কিটা আছে আমি এটা পাম চাবা তোমালোকে তাৰ পিছতে এটছোৱা কি কৈছে all the sentences talk about actions that happened before all সকলো বাক্য যিবিলাক নেকি actions that যিবিলাক ঘটনানে আগতে হৈ যোৱা বুজায় when we talk about events or actions that took place at a definite time in the past we use verbs in the simple past tense কি কৈছে যে যেতিয়া নেকি নিৰ্দিষ্ট এটা থুলমুলকৈ বুজিছে পিছত আমি গ্ৰামাৰ তোমালোকে যদি গ্ৰামাৰ সেকশন অকমান যিকোনো গ্ৰামাৰ হওক বা কৈছো তোমালোকে জানিব বিচাৰিলে গ্ৰামাৰ ক্ষেত্ৰ হওক বা বাকি তোমালোক যিকোনো ক্ষেত্ৰ তোমালোক কমেন্টছত কমেন্ট কৰিবা তাৰ ওপৰত ভিডিওত মই আলোচনা কৰি দিম বা তোমালোকে নিশ্চয় মোক নাম্বাৰ দিয়া আছে তাতো তোমালোকে মোক কন্টাক্ট কৰিব পাৰা মোৰ নাম্বাৰ দিয়া থাকিব ডিসক্ৰিপচনত তাতো তোমালোকে মোক যিকোনো ডাউট থাকিলে কন্টাক্ট কৰিব পাৰা ঠিক আছে তাৰ ওপৰত মই ভিডিও নিশ্চয় তোমালোকক ভিডিও আলোচনা কৰিম এটা কি কৈছে তোমালোকৰ যিকোনো ঘটনা অতীতত যে হৈ যোৱা হেবিলাক আমি মানে সিম্পল পাস্ট টেন্সত আমি ব্যৱহাৰ কৰো যিকোনো ঘটনা আগতে হৈ যাব মই খালু বা যিকোনো ঘটনা ঘটিলে কিবা হল এইবিলাক আৰু হেই ক্ষেত্ৰত ইন দা সিম্পল পাস্ট টেন্স অফ এ ভার্ব আৰু তোমালোকে গ্ৰামাৰ অকন জানাই চাগে জানাটো খুব ইম্পৰ্টেন্ট হয় তোমালোকে গ্ৰামাৰ জানিবই লাগিব তুমি ভালকে বাক্যবিলাক লিখিব পাৰিবা উত্তৰবিলাক লিখিব পাৰিবা ঠিক আছে ইন দা সিম্পল পাস্ট টেন্স এ ভার্ব সিম্পল পাস্ট টেন্সত টেন্স কেটা তিনটা আছে হয়নে প্ৰেজেন্ট পাস্ট আৰু ফিউচাৰ আৰু সিম্পল পাস্ট টেন্সৰ ভাৰ্বৰ ক্ষেত্ৰত উই সে what we did yesterday যেটো নেকি আমি যোৱা কালি কৰিলো লাস্ট উইক বা আগৰ সপ্তাহত যোৱা সপ্তাহত কৰিলো ইভেন লং টাইম বা বহুত দিনৰ আগতে যিবিলাক যোৱা কালি হওক বা সপ্তাহ দিনৰ আগতে হওক বহুত সময় আগতে হয় হেবিলাক কি হয় সিম্পল পাস্ট টেন্সৰ বাক্য হয় we use the second form of the verb by adding ed বা d or ed of the verb let's see the first and second forms of কি কৈছে তোমালোকক আমি যেতিয়া নেকি ভাৰ্ব তোমালোকে ভাৰ্ব লিষ্ট দেখিছা চাগে সকলোৱে ভাৰ্ব লিষ্টখন জানানে তোমালোকে
ভাৰ্বৰ লিষ্টখন যেটো আমি গ্ৰামাৰ শিকিবলৈ হলে বা ইংৰাজী পঢ়ে তোমালোকে এটা খুব ইম্পৰ্টেন্ট কৈছো তোমালোকক যেন ভাৰ্বৰ লিষ্ট আছে তোমালোকে গ্ৰামাৰ পাবা বা যদি তোমালোকে দেখা নাই চাহ বাইদেউ সুধিব পৰা কোনোবা বা ডাঙৰ কোনোবা ভাৰ্বৰ লিষ্টখন তোমালোকে একদম খুব ইম্পৰ্টেন্ট হয় তোমালোকে এতিয়াৰ পৰাই সেই ভাৰ্বৰ লিষ্টখন তোমালোকে কোনোবাই চোৱা নাই মই কৈছো তোমালোকক ভাৰ্বৰ লিষ্টত তিনটা ফৰ্ম থাকে মানে past প্ৰেজেন্ট past আৰু past পাৰ্টিচিপল বুলি কয় কিন্তু past form হয় হে past form আমি কিছুমান শব্দ যদি অতীতলৈ লিখিবলৈ হয় প্ৰেজেন্ট ফৰ্মৰ পৰা শব্দবিলাক কি কৰো কৈছে ডি নতুবা ই দি ব্যৱহাৰ কৰি আমি হেতু অতীতত আগতে হৈ যোৱা দেখাও যেনেকে বেষ্ট ফৰ্ম ফাৰ্ষ্ট ফৰ্ম মানে যেটো past form বা সেকেন্ড ফৰ্ম এটা শব্দ আছে লুক এই লুক মানে চোৱা এটো বা দেখা দেখিছিলে হে দেখা লুক দেখা হেতু মানে আগতে দেখিছিলে বুজাবলৈ লুক মানে দেখা লুক আগতে হৈ যাবলৈ লুকড আমি past form বুজাবলৈ ই দি ব্যৱহাৰ কৰো যেনে ট্ৰিট ট্ৰিটটো লগত আমি ই দি ব্যৱহাৰ ট্ৰিটেড কৰিলো want মানে বিচৰা বিচাৰিছিলে আগতে মানে আগতে হৈ যোৱা wanted হৈ গল grant মানে দিয়া অনুমোদন দিয়া granted দিছিলে নেকে roast এনেকে মানে এই ব্লক হৈছে তোমালোকৰ এই হতে তোমালোকে read the lesson find the তাৰ কৈছে read the lesson to find out the past forms of the verbs given below write them down in the space provided কি কৈছে তোমালোকক lesson টো পুনৰ পঢ়িবলৈ কৈছে আৰু তোমালোক এই lift ইয়াৰ past form second form কি হ'ব এটো best form প্ৰথমটো আৰু past form যেটো second form কি হ'ব তোমাৰ lift টো আমি কি দাম lift এটো দি lift আৰু লগত দি তাবে lift হৈ গল turn মানে ঘোৰা মানে turned ed at ed লগাম tasked ed লগাম shocked ed realized আকৌ ইয়াত দি লগালে হ'ব ইটো যেটো আছে realized এনেকৈ আমি past form লৈ কি কৰো পৰিৱৰ্তন কৰো তোমালোকে এটা লিখি লব পাৰা তাৰ পিছতে আহিলে তোমালোকে চোৱা there are few verbs that do not follow the usual pattern of adding d or ed at the end of the form past tense কি কৈছে কিন্তু কিছুমান শব্দ আছে যনিক আমি d আৰু ed লে past form লৈ আমি নিনিও হেবিলাক যদি go to আমি past form লৈ went তেনেকে became get got see so এনেকে এবিলাক আমি past form লৈ নিও হিতৰা কৈছে বাৰু এতিয়া এবিলাক আহিলে তাৰ পিছত আহে তোমালোকক ইয়াত দিছে তোমালোক কেটামান এড কৰিবলৈ কৈছে past form লৈ নিব কৈছে এটা আমি কৰি দিছো read the paragraph and fill the blanks with the simple past tense from the verb so simple past tense আমি এটো ব্যাকরণ দি আছে নহয় এবিলাক আমি simple past tense লিখিব কৈছে গতিকে আমি এটা লিখি লওঁ তোমালোকে চাই যোৱা King Midas তুমি বিচাৰিছিল wanted হ'ব ই দি লগাম wanted so he wished to কি হ'ব wished আমি জাস্ট এটা কৰি লৈছো হয় অকন ভিডিওটো কোন বহুত দীঘল হৈ গৈছে আমি তোমালোকে বেছি দীঘল আউন পোৱা না গতিকে বহুত দীঘল হৈ গৈছে গতিকে আমি জাস্ট নেক্সট ভিডিও আমি এই গ্ৰামাৰ সেকশনৰ পৰা বাকি তোমালোকৰ যিখিনি আছে হেলা সুন্দৰকৈ আমি নেক্সট ভিডিও সুন্দৰকৈ আলোচনা কৰিম আজি ভিডিওত জাস্ট আমি ইয়াৰ তোমালোক কৰিব পৰাকে মই এটা লিখি দিছো তোমালোকে চাই লবা বা তোমালোকে লিখি লব পৰা ঠিক আছে এটা wished ed হ'ব ইয়াত লাগিব ed wished তাৰ পিছতে granted ed লগাম granted Midas tasked কি হ'ব tasked ed ইয়াত tasked পিছত ed লগাব লাগিব turn পিছত আকৌ হেকত আমি ed লগাম turned হৈ যাব King hugged to g ed hugged হ'ব তাৰ পিছত realize তো হেকত অকল d লাগিব realized tasked আকৌ tasked আহিলে ed tasked তাৰ পিছত want ed wanted he washed to e লাগিব washed remove ই আছে আগতে d লয় removed ইয়া তোমালোকৰ লিখি লবা সো ভিডিও তোমালোকৰ গুটেখিনি এখৰ আৰু কিবা আছে এইবিলাক অন দীঘল হৈ গৈছে ভিডিওটা আজি তোমালোকে বেছি দীঘল হলেতো আমনি পোৱা আৰু এইখিনি অকমান ভালকে আলোচনা কৰিবলৈ নহলে অকল খৰখেৰাকৈ বুজাই যোৱা বস্তু নহয় যেহেতু গ্ৰামাৰ সেকশন আছে অকন বুজাব লাগিব আমি নেক্সট ভিডিও তোমালোকৰ এই গ্ৰামাৰ সেকশনৰ বা আন যিবিলাক আছে সেইবিলাক সুন্দৰকৈ আউটাৰ ভিতৰত আমি লাহে লাহে আলোচনা কৰিম ঠিক আছে আজিলৈ আমি ইমানতে থওঁ আৰু তোমালোকে এই ভিডিওটোৰ পৰা তোমালোকৰ যদি হেল্প হৈছে বুলি ভাবিছা তোমালোকে যদি বুজি পাইছা তেনেহলে লাইক কৰি ভিডিও তোমালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিবা আৰু লগত তোমালোকে কিবা ডাউট আছে বুজি পোৱাৰ কিবা অসুবিধা আছে কমেন্ট কৰিবা আৰু তোমালোকে চেনেলটো সাবস্ক্ৰাইব প্লিজ সাবস্ক্ৰাইব কৰি লবা থ্যাংক ইউ ফৰ ওয়াচিং